সুদীর্ঘ ন বছৰৰ অন্তত ভাৰতৰ বিদেশ মন্ত্ৰীয়ে ভ্ৰমণ কৰিছিল ভাৰতৰ চিৰবৈৰী প্ৰতিবেশী দেশ পাকিস্তান। পাকিস্তানৰ বিৰুদ্ধে সততে সৰব বুলি পৰিচিত কূটনীতিক বিদেশ মন্ত্ৰী জয়শঙ্কৰ ইছলামাবাদত আছিল মাত্ৰ 24 ঘণ্টা। বিদেশ মন্ত্ৰী জয়শঙ্কৰৰ এই 24 ঘণ্টীয়া পাকিস্তান ভ্ৰমণৰ প্ৰতিটো মুহূৰ্ত আছিল সংবাদ মাধ্যম আৰু এছিয়া মহাদেশৰ কূটনৈতিক মহলৰ বাবে গুৰুত্বপূৰ্ণ। ছাংঘাই কোঅপাৰেচন অৰ্গেনাইজেশ্যনৰ বৈঠকৰ পাৰ্শ্বৰেখাৰ মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে আহৰি পাইছিল এছ জয়শঙ্কৰে। ছাংঘাই কোঅপাৰেচন অৰ্গেনাইজেশ্যনৰ আন 9খন দেশৰ প্ৰতিনিধিয়েও এই বৈঠকত অংশগ্ৰহণ কৰিছিল, কিন্তু কেৱল ভাৰতৰ বিদেশ মন্ত্ৰীজনেহে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল। বিদেশ মন্ত্ৰী জয়শঙ্কৰৰ সৈতে পাকিস্তানৰ প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফৰ কৰমৰ্দনে বিশেষ তাৎপৰ্য বহন কৰিছিল। কৰমৰ্দনৰ সময়ত মাত্ৰ 6-7 মিনিট সময়হে শ্বাহবাজৰ সৈতে কথা পাতিছিল এছ জয়শঙ্কৰে। শ্বাহবাজ শ্বৰীফে আয়োজন কৰা নৈশ ভোজত অংশগ্ৰহণ কৰিবলৈ যোৱা জয়শঙ্কৰক পাকিস্তানৰ মন্ত্ৰী আমোলাই উষ্ম আদৰণি জনোৱা দেখা গৈছিল। পাকিস্তানৰ প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফৰ সৈতে জয়শঙ্কৰৰ কৰমৰ্দনে ভাৰত পাকিস্তানৰ দ্বিপাক্ষিক সম্পৰ্কৰ নতুন দুৱাৰ মুকলি কৰিব নেকি? বন্ধ হৈ থকা দ্বিপাক্ষিক আলোচনাৰ পথ ইয়াৰ পৰাই আৰম্ভ হ'ব নেকি? এনে বহু সম্ভাৱনাৰ উদয় কৰিছে জয়শঙ্কৰৰ পাকিস্তান ভ্ৰমণে। ইয়াৰ পিছতে ইছলামাবাদত পুৱা জয়শঙ্কৰে ভাৰতীয় উচ্চায়ুক্তৰ চৌহদত সতীৰ্থৰ সৈতে প্ৰাতঃ ভ্ৰমণ কৰাৰ এক ফটো এক্সত আপলোড কৰে খোদ জয়শঙ্কৰে। এই ফটো আপলোড কৰি জয়শঙ্কৰে সতীৰ্থৰ সৈতে প্ৰাতঃ ভ্ৰমণ বুলি এক শিৰোনামা দিয়ে আৰু লিখে টীম ইণ্ডিয়া পাকিস্তান বুলি। জয়শঙ্কৰে প্ৰাতঃ ভ্ৰমণৰ এই ফটোয়ে বিশেষ কূটনৈতিক তাৎপৰ্য বহন কৰিছে, কাৰণ ভাৰত পাকিস্তানৰ দ্বিপাক্ষিক সম্পৰ্কৰ উত্তেজনাৰ মাজত জয়শঙ্কৰে ইছলামাবাদত প্ৰাতঃ ভ্ৰমণ কৰা কথাটোৱে বৰফ গলাৰ ইংগিত বহন কৰিছে। ভাৰত পাকিস্তান দ্বিপাক্ষিক সম্পৰ্কৰ বৰফ গলিল নেকি? ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শঙ্কৰৰ সদ্য সমাপ্ত পাকিস্তান ভ্ৰমণকালত এই দুই দেশৰ মাজৰ উত্তেজনা প্ৰশমিত কৰাৰ পথ প্ৰশস্ত হ'ল নেকি? সদ্য সমাপ্ত এছ জয়শঙ্কৰৰ পাকিস্তান ভ্ৰমণকালত দুই দেশৰ মাজত অনুষ্ঠিত হোৱা নাছিল কোনো দ্বিপাক্ষিক বৈঠক, কিন্তু তৎসত্ত্বেও ইছলামাবাদলৈ গৈ এছ জয়শঙ্কৰে দুই দেশৰ মাজৰ বৰফ গলাই দিয়া বুলি চৰ্চা চলিছে। কাশ্মীৰক লৈ দুই দেশৰ সংঘাত ঐতিহাসিক। পাকিস্তানে সততে সীমান্তৰ সিপাৰৰ পৰা কাশ্মীৰত বিচ্ছিন্নতাবাদৰ বীজ সিঁচি আছে। কাশ্মীৰ সন্ত্ৰাসবাদীক নিজৰ ভূখণ্ড ব্যৱহাৰ কৰাৰ বাবে এৰি দিছে পাকিস্তানে। ভাৰতক পাকিস্তানে সন্ত্ৰাসবাদ ৰপ্তানি কৰি থকা বুলি অভিযোগ কৰা হৈছে। সন্ত্ৰাসবাদীক পাকিস্তানে সমৰ্থন দি অহাৰ বাবেই দুই দেশৰ মাজৰ সম্পৰ্ক বিঘ্নিত হৈছে, বন্ধ হৈ আছে দুই দেশৰ দ্বিপাক্ষিক আলোচনা। কিন্তু এইবাৰ ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শঙ্কৰৰ ভ্ৰমণকালত বৰফ গলাৰ ইংগিত পোৱা গৈছে, কাৰণ পাকিস্তানৰ বিদেশ মন্ত্ৰী ইছাক ডাৰৰ সৈতে জয়শঙ্কৰে কেইবাবাৰো অনানুষ্ঠানিক বাৰ্তালাপ কৰা পৰিলক্ষিত হয়। সততে পাকিস্তানক আক্ৰমণ কৰাৰ সুযোগ বিচাৰি থকা ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শঙ্কৰেও এইবাৰ পাকিস্তান সন্দৰ্ভত কোনো বিতৰ্কিত মন্তব্য কৰাৰ পৰা বিৰত থাকে। ইয়াৰ উপৰি পাকিস্তানৰ আভ্যন্তৰীণ মন্ত্ৰী মহচিন নাকভিৰ সৈতেও কেইবাবাৰো বাৰ্তালাপ কৰে এছ জয়শঙ্কৰে। মহচিন নাকভিৰ পাকিস্তান ক্ৰিকেট বৰ্ডৰ অধ্যক্ষ। দুই দেশৰ মাজত পুনৰ ক্ৰিকেট কূটনীতি আৰম্ভ কৰাৰ পৰিকল্পনা কৰা বুলি চৰ্চা চলিছে। আনকি পাকিস্তান এৰাৰ সময়তো এছ জয়শঙ্কৰে এক্সত প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফ আৰু ইছাক ডাৰক ধন্যবাদ জনোৱা পৰিলক্ষিত হয়। গতিকে ভাৰত পাকিস্তানৰ যিটো সম্পৰ্ক, যিটো তিক্ততাপূৰ্ণ সম্পৰ্ক, সেই তিক্ততাপূৰ্ণ সম্পৰ্কক বহুখিনি মধুৰ কৰা পৰিলক্ষিত হৈছে এইবাৰ এছ জয়শঙ্কৰৰ পাকিস্তান
ভ্রমণ করা কালত।